এবাৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষা বাতিলৰ দাবীত সুপ্ৰিম কোৰ্ট পালেগৈ অসমৰ একাংশ শিক্ষাৰ্থী। সুপ্ৰিম কোৰ্টত পৰীক্ষা বাতিলৰ দাবীত এবাৰ আবেদন কৰিছে অসমৰ ছাত্ৰ ছাত্ৰীয়ে। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আমি জনাব বিচাৰিছো যে এবাৰ পৰীক্ষা বাতিলৰ দাবীত সুপ্ৰিম কোৰ্ট পালেগৈ অসমৰ শিক্ষাৰ্থী। মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিছে অসমৰ শিক্ষাৰ্থীয়ে। পৰীক্ষা বাতিলৰ দাবীত এইবাৰ আবেদন কৰিছে অসমৰ একাংশ শিক্ষাৰ্থীয়ে। এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত অসমৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাক লৈ যিহেতু এতিয়া অব্যাহত আছে অনিশ্চয়তা, আৰু তাৰ মাজতে সুপ্ৰিম কোৰ্টৰ কাষ চাপিছে অসমৰ একাংশ শিক্ষাৰ্থী আৰু উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিছে ৰাজ্যৰ বহু শিক্ষাৰ্থীয়ে। অসমৰ পৰীক্ষা সন্দৰ্ভত বৃহস্পতিবাৰ উচ্চতম ন্যায়ালয়ত শুনানি হ'ব। এই সন্দৰ্ভত শুনানি হ'ব অহা বৃহস্পতিবাৰে। জুলাই মাহত পৰীক্ষা অনুষ্ঠিত হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছিল ৰাজ্যৰ শিক্ষামন্ত্ৰীগৰাকীয়ে। মেট্ৰিক উচ্চতৰ মাধ্যমিক পৰীক্ষাক লৈ দীৰ্ঘদিন ধৰি অনিশ্চয়তা চলি আছিল। অনিশ্চয়তাৰ মাজতে ৰাজ্যৰ একাংশ ছাত্ৰ ছাত্ৰীয়ে এবাৰ উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিছে পৰীক্ষা বাতিলৰ দাবীত উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছে ৰাজ্যৰ একাংশ ছাত্ৰ ছাত্ৰী। ইতিমধ্যে অসমত পৰীক্ষা বাতিলৰ দাবীত দীৰ্ঘদিন ধৰি ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদ কৰি ৰাখিছিল, টুইটাৰ যোগে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু তেওঁলোকে লতাশিলতো প্ৰতিবাদ সাব্যস্ত কৰিছিল। অৱশেষত ৰাজ্যৰ শিক্ষামন্ত্ৰীগৰাকীয়ে পৰীক্ষা অনুষ্ঠিত হ'বই বুলি আনুষ্ঠানিকভাৱে ঘোষণা কৰাৰ পাছতে এতিয়া তৎপৰ হৈ পৰিছে একাংশ ছাত্ৰ ছাত্ৰী আৰু তেওঁলোকৰ মতে পৰীক্ষা বাতিল কৰিব লাগে। পৰীক্ষা বাতিলৰ দাবীত তেওঁলোকে এইবাৰ উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিছে আৰু ইতিমধ্যে যি আবেদন সেই আবেদন আমাৰ হাতত আছে। আমি যদি সম্ভৱ হয় আবেদন পত্ৰ আমি দেখুৱাবলৈ চেষ্টা কৰিম। ৰাজ্যৰ চাৰিগৰাকীকৈ শিক্ষাৰ্থীৰ স্বাক্ষৰ সম্বলিত এখন আবেদন পত্ৰ দাখিল কৰা হৈছে দেশৰ উচ্চতম ন্যায়ালয়ত আৰু য'ত কোৱা হৈছে যে পৰীক্ষা বাতিল কৰিব লাগে, মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষা বাতিল কৰিব লাগে বুলি দাবী জনাইছে ৰাজ্যৰ শিক্ষাৰ্থীসকলে। কভিড পৰিস্থিতিৰ বাবে পৰীক্ষা পিছুৱা হৈছিল, তাৰপিছত ছাত্ৰ ছাত্ৰীয়ে দাবী কৰিছিল যে পৰীক্ষা বাতিল কৰিব লাগে। ইতিমধ্যে একাংশ ছাত্ৰ ছাত্ৰীয়ে স্বাক্ষৰ সংগ্ৰহ কৰিছিল, প্ৰায় 50,000 ৰাজ্যৰ ছাত্ৰ ছাত্ৰীয়ে স্বাক্ষৰ দিছিল য'ত তেওঁলোকে পৰীক্ষা বাতিলৰ সমৰ্থনত আছিল আৰু যথেষ্ট সংখ্যক কেইবা লাখো ছাত্ৰ ছাত্ৰীয়ে টুইটাৰৰ জৰিয়তে ৰাজ্যৰ শিক্ষা বিভাগক দাবী জনাইছিল পৰীক্ষা বাতিলৰ বাবে। কিন্তু তাৰ পাছতো শিক্ষামন্ত্ৰীগৰাকীয়ে পৰীক্ষা অনুষ্ঠিত হ'ব বুলি ঘোষণা কৰাৰ পাছতে এতিয়া উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছে ৰাজ্যৰ একাংশ শিক্ষাৰ্থীয়ে আৰু চাৰিগৰাকী শিক্ষাৰ্থীয়ে ইতিমধ্যে আবেদন দাখিল কৰিছে আৰু বৃহস্পতিবাৰে উচ্চতম ন্যায়ালয়ত পৰীক্ষা সন্দৰ্ভত শুনানি হ'ব। আৰু এতিয়াও ছাত্ৰ ছাত্ৰীসকলে আশা কৰিছে যে পৰীক্ষা বাতিল হ'ব। জুলাই মাহত পৰীক্ষা অনুষ্ঠিত হোৱাক লৈ যি চৰ্চা চলি আছিল তাৰ মাজতে এই আবেদন দাখিল কৰা বিষয়টোৱে বিশেষভাৱে তাৎপৰ্য বহন কৰিছে আৰু